দিনলিপিৰ এখিলা পাত। আজি মোৰ দিনলিপিৰ এখিলা পাতত পাই গলো তোমাক, তোমাক। কবিতা এটি মিঠা শব্দ, এটি বৰ্ণময় ছন্দ, যি হেলা ৰঙে বুজাবই আনন্দ নিৰানন্দ। এই যে কবিতা, আজি মোৰ আপোন, মোৰ শৈশৱ, মোৰ যৌৱন আৰু বৰ্তমানৰ মন দাপোন। মোৰ মনত নাই কবিতা, কোন শুভ দিনত, কোনোবা ক্ষণত মোৰ উশাহত সংগোপনে প্ৰৱেশী হৃদয় বিনাত টংকাৰ দি সত্তা মোৰ জোকাৰি গলা মই নজনাকৈয়ে কবিতা, মই নজনাকৈয়ে। আজিতো তুমি মোৰ অতিকে আপোন, মোৰ অনুভৱী পৰাণৰ মোহিনী সপোন। তুমি কবিতা, তুমি। আজি মোৰ কোনো দ্বিধা নাই, সংকোচ নাই, মুক্ত কণ্ঠে আকাশৰ বিশালতা, সমুদ্ৰৰ গভীৰতা, বিহগীৰ কণ্ঠ আৰু সৃষ্টিৰ যত মানে সৌন্দৰ্যক সাক্ষী কৰি ক'ব পাৰো, এই যে কবিতা, তুমি মোৰ আপোনৰো আপোন, মোৰ অনুভৱী মনৰে তুমি এক মোহময়ী সপোন। কবিতা, কবিতা। মই তোমাৰ দেহৰ প্ৰতিটো অংগ লিৰিকি বিদাৰি চাইছো, আওহীৰ কোলা চুলিতাৰিত আঙুলি বুলাই নৈসৰ্গিক উন্মাদনা লভিছো। পূৰ্ণ চন্দ্ৰমাৰ হাঁহি আৰু বৰ্ষাৰ প্লাৱন্যমা কান্দোনত ময়ো হাঁহিছো, ময়ো কান্দিছো, কান্দিছো। জানা কবিতা, তুমি পিন্ধা 6 ঋতুৰ বৰ্ণিল সাজৰ অন্তৰালত সোমাই থকা তোমাৰ ৰূপ যৌৱন সুধা আকণ্ঠ পান কৰিছো, জংকী, ৰোমিও, শ্বাহজাহান আৰু ৰূপালীমৰ মায়াব হৈ। পান কৰিছো নীলকণ্ঠ হৈ, নীলকণ্ঠ হৈ। কবিতা, কবিতা, তুমি কোৱা প্ৰতিটো শব্দ হৃদয়সুপ্ত ভাষা, তোমাৰ দেহা শুৱনি কৰা অলংকাৰ। আনকি কবিতা, তোমাৰ মৌনতাৰ ভাষাও মই জিনিছো। সেই আজি মই মৌনতাৰে নহয়, বাংময়তাৰে কওঁ, মই তোমাক ভাল পাওঁ কবিতা, ভাল পাওঁ। নৱৰস সুধা পান কৰি ভাৱনাৰ সমুদ্ৰ জিনি মোৰ অনুভূতিৰ আধিক্যত কৰিব খোজো তোমাক, নিত্য নৱৰূপা হৃদয়ৰে ৰাণী, হৃদয়ৰে ৰাণী। কবিতা, তোমাক মাথো, তোমাক।